আজি শোণিতপুৰ জিলাৰ কভিডৰ পৰিৱেশৰ বিষয়ে আলোচনা কৰাৰ বাবে মই ইয়ালৈ আহিছিলোঁ। মোৰ লগত সাংসদ পল্লৱভূষণ দাস, সাংসদ তপন গগৈ, আমাৰ বিধায়ক গণেশ লিম্বু, পৃথিৱীৰাজ ৰাভা আৰু কৃষ্ণ কমল কাকি ডাঙৰীয়াও আছিলে। শোণিতপুৰ জিলাত কভিডৰ পৰিৱেশ আমি দেখা পাইছোঁ যে প্ৰায় 10% পজিটিভিটি ৰেট আজি আমাৰ কভিডত আমি দেখা পাইছোঁ। ৰাজ্যখনত কভিডৰ পৰিৱেশ যোৱাকালি আমি 6.9 দেখিছিলোঁ, তাৰ পৰিৱৰ্তে শোণিতপুৰ জিলাত 10% কভিড পজিটিভ আছে। প্ৰায় 131টা মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন চলি আছে আৰু এতিয়ালৈকে দ্বিতীয় ৱেভত শোণিতপুৰ জিলাত 72জন ব্যক্তিয়ে কভিডত আক্ৰান্ত হৈ মৃত্যুৰ মুখত পৰিছে। গোটেই পৰিৱেশ চোৱাৰ পিছত মই জিলা উপায়ুক্তক টেষ্ট বঢ়াবৰ বাবে অনুৰোধ কৰিছোঁ আৰু ইয়াৰ লগে লগে মাইক্ৰ' কণ্টেইনমেণ্ট জ'নসমূহ খুব ষ্ট্ৰিক্ট কৰি চাবৰ বাবে মই অনুৰোধ কৰিছোঁ। কাৰ্ফিউ যাতে খুব ষ্ট্ৰিক্টলি হয় জনস্বাৰ্থৰ খাতিৰত, তাৰ বাবে ব্যৱস্থা ল'বলৈ মই পৰামৰ্শ দিছোঁ। দুখীয়া ব্যক্তিসকলক আমি 2000 টকাৰ খোৱাৰ পেকেট দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। দুখীয়া লোকসকলে, উপায়ুক্ত মহোদয়ে দুখীয়া লোকসকলক সহায় কৰিব। চিৰাজুলি আৰু ঘোঁৰামাৰী মডেল হস্পিটেল দুখন সোনকালে ৰিপেয়াৰ কৰি তাত CCC বনাবলৈ পৰামৰ্শ দিছোঁ। পুৰণা তেজপুৰৰ মানসিক চিকিৎসালয়খনকো CCCলৈ কনভাৰ্ট কৰাৰ কাৰণে মই পৰামৰ্শ দিছোঁ। জিলাত কিছু ডক্টৰৰ প্ৰয়োজন আছে, আমি ডক্টৰ ইয়ালৈ পঠাই দিম। আৰু 50 বছৰৰ ঊৰ্ধৰ কোনো ব্যক্তিকে ঘৰত পৰ্যাপ্ত সুবিধা নাথাকিলে হোম কোৱাৰেণ্টাইন নিদিবৰ বাবেও মই পৰামৰ্শ দিছোঁ। মই ভাবোঁ যে আমি এই ধৰণে আগবাঢ়ি গ'লে আমি নিশ্চয় কভিডক পৰাজিত কৰিব পাৰিম। তেজপুৰ মেডিকেল কলেজত আমাৰ অক্সিজেন পাইপলাইন, ICU আদি বঢ়োৱাৰ প্ৰয়োজনীয়তা আছে। ভাৰতীয় সামৰিক বাহিনীয়ে কেইদিনমান আগতে আমাক এটা ভাল ষ্ট্ৰাকচাৰ বনাই দিছে। বৰ্তমান আমাৰ ইয়াত 40খন ICU আছে, যাক 70খনলৈ বঢ়োৱাৰ সুবিধা আছে। সেই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ম আৰু চাৰ্জাৰী, মেডিচিন ৱাৰ্ড আদিতো আমি অক্সিজেন পাইপলাইন সম্প্ৰসাৰণ কৰিম, যাতে প্ৰয়োজন হ'লে সেই ৱাৰ্ডবিলাকতো আমি কভিড ৰোগী ৰাখিব পাৰোঁ। ৰাতিৰ ভাগত ডক্টৰ, ছিনিয়ৰ ডক্টৰ থাকিব লাগে, কিন্তু তেজপুৰ মেডিকেল কলেজত ৰাতি ছিনিয়ৰ ডক্টৰ নাছিলে। আজিৰ পৰা মই সদায় ৰাতি 2টা বজাত ইয়াতে ভিডিঅ' কল কৰিম। যি ডক্টৰে ডিউটিত থাকে মই সদায় ভিডিঅ' কল কৰিম তেওঁলোকৰ লগত, আৰু এজন ESCU ইয়াত থাকিব ডক্টৰসকলক সহায় কৰাৰ কাৰণে ৰাতি। ছুপাৰিণ্টেণ্ট, প্ৰিন্সিপাল, ডেপুটি ছুপাৰিণ্টেণ্ট, তেওঁলোকৰো এজন ৰাতি ইয়াতে উপলব্ধ থাকিব। আৰু আমাৰ জ্যেষ্ঠ বিষয়াসকলো ইয়াতে ভ্ৰমণ কৰি থাকিব আৰু স্বাস্থ্যমন্ত্ৰী আৰু ময়ো সময়ে সময়ে ইয়াত আহি থাকিব।